বাৰিষাৰ বানে ৰাজ্যত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে জীৱন যাত্ৰা ব্যাহত হৈ পৰিছে বৰ্ণাট্যৰ সকলো ফালে হাহাকাৰ অৱস্থা দৰং জিলাত বান পৰিস্থিতি উন্নত হৈছে যদিও দুৰ্দশাৰ অন্ত পৰা নাই বৰ্ণাট্যৰ আশ্ৰয় শিবিৰত থকা শিশুৱে খাদ্য সামগ্ৰী লাভ নকৰাৰ অভিযোগ উত্থাপন হৈছে খোৱা ঠিকে পাওয়া নাই দুদিন মাত্ৰ চাউল পাইছো বাছাৰ পেকেট পাইছো 5 টকা পেকেট পাইছো আৰু পানীৰ বটল পাইছো প্ৰশাসনে বৰ্ণাট্যৰ মাজত চাউল দাল যোগান ধৰিছে ঠিকই কিন্তু শিশু খাদ্য যোগান নধৰাত হাহাকাৰ লাগিছে বৰ্ণাট্যসকলৰ মাজত আনহাতে এই দৃশ্য হাইলাকান্দি জিলাৰ নাই বিশুদ্ধ খোৱা পানী নাই কোনো সাহায্য সামগ্ৰী অনাহাৰে অৰ্ধাহাৰে বৰষুণৰ পানী খাই পথৰ ওপৰতে দিন যাপন কৰিব লগা হৈছে বানাক্ৰান্ত ৰাইজে হাইলাকান্দি জিলাত প্ৰলয়ংকাৰী বানে আটাইতকৈ অধিক প্লাবিত কৰিছে আলগাপুৰ সমষ্টিৰ বিভিন্ন অঞ্চল সমষ্টিৰ মাজেৰে যোৱা ৬ নং ৰাষ্ট্ৰীয় ঘাইপথ বানপানীয়ে প্লাবিত কৰাৰ ফলতেই বন্ধ কৰি দিয়া হৈছে যান-বাহনৰ চলাচল বিদ্যালয় হাস্পতাল সকলোতে মাথুক পানী আৰু পানী জিলাখনৰ কালিনগৰ এলেকাত ঘৰ এৰি ৰাজপথৰ ওপৰতে টম্বু তৰি আশ্রয় লৈছে বনাক্রান্তই 5 দিন হৈ গেছে আবার না খাওয়াইছেন না কোনো রিলিফ পাইছেন না না কিছু হইছে না আমরা রিলিফ কিছু হইছে না তাও সার কইয়া না নেও আমরা ফলটিনো নাই বর্তমানে উঠিনো গুণ হঠাৎ করে বাড়া আনছি গেও নিভরি করতে আনিও বানছি টম্বু হাল কিন্তু এতিয়া লৈকে দুৰ্দশাগ্ৰস্ত লোকৰ কাহত থিয় হোৱা নাই কোনো জনপ্ৰতিনিধি অথবা জিলা প্ৰশাসনৰ লোক যাক লৈ ক্ষোভ প্ৰকাশ কৰিছে বনাক্রান্তই मंगलवार पर नवज्योति महंत और हाइलाकांडी पर राहुल चक्रवर्ती रिपोर्ट न्यूज 18 असम नॉर्थ ईस्ट। बारिषार बाने राज्यत भयंकर रूप धारण करिसे जीवन यात्रा ब्याहत हो परिसे बर्णाट्यर सकलो फाले हाहाकार अवस्था दरंग जिलात बान परिस्थिति उन्नत होइसे जदिও दुर्दशार अंत परा नाई बर्णाट्यर आश्रय शिविरत থকা শিশুৱে খাদ্য সামগ্ৰী লাভ নকৰাৰ অভিযোগ উত্থাপন হৈছে খোৱা ঠিকে পাওয়া নাই দুদিন মাত্ৰ চাউল পাইছো বাছাৰ পেকেট পাইছো 5 টকা পেকেট পাইছো আৰু পানীৰ বটল পাইছো প্ৰশাসনে বৰ্ণাট্যৰ মাজত চাউল দাল যোগান ধৰিছে ঠিকই কিন্তু শিশু খাদ্য যোগান নধৰাত হাহাকাৰ লাগিছে বৰ্ণাট্যসকলৰ মাজত আনহাতে এই দৃশ্য হাইলাকান্দি জিলাৰ নাই বিশুদ্ধ খোৱা পানী নাই কোনো সাহায্য সামগ্ৰী অনাহাৰে অৰ্ধাহাৰে বৰষুণৰ পানী খাই পথৰ ওপৰতে দিন যাপন কৰিব লগা হৈছে বনাক্ৰান্ত ৰাইজে হাইলাকান্দি জিলাত প্ৰলয়ংকাৰী বানে আটাইতকৈ অধিক প্লাবিত কৰিছে আলগাপুৰ সমষ্টিৰ বিভিন্ন অঞ্চল সমষ্টিৰ মাজেৰে যোৱা ৬ নং ৰাষ্ট্ৰীয় ঘাইপথ বানপানীয়ে প্লাবিত কৰাৰ ফলতেই বন্ধ কৰি দিয়া হৈছে যান-বাহনৰ চলাচল বিদ্যালয় হাস্পতাল সকলোতে মাথুক পানী আৰু পানী জিলাখনৰ কালিনগৰ এলেকাত ঘৰ এৰি ৰাজপথৰ ওপৰতে টম্বু তৰি আশ্রয় লৈছে বনাক্রান্তই 5 দিন হৈ গেছে আবার না খাওয়াইছেন না কোনো রিলিফ পাইছেন না না কিছু হইছে না আমরা রিলিফ কিছু হইছে না তাও সার কইয়া না নেও আমরা ফলটিনো নাই বর্তমানে উঠিনো গুণ হঠাৎ করে বাড়া আনছি গেও নিভরি করতে আনিও বানছি টম্বু হাল কিন্তু এতিয়া লৈকে দুৰ্দশাগ্ৰস্ত লোকৰ কাহত থিয় হোৱা নাই কোনো জনপ্ৰতিনিধি অথবা জিলা প্ৰশাসনৰ লোক যাক লৈ ক্ষোভ প্ৰকাশ কৰিছে বনাক্ৰান্তই মঙ্গলবাৰ পৰা নৱজ্যোতি মহন্ত আৰু হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তী ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।